নিপা বৰাৰ কিচ্ছেনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকৰ ওচৰলৈ আন এটা ৰেচিপি লৈ আহিছোঁ। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপুনি যদি মোৰ চেনেলটোত নতুন তেনেহ'লে ভিডিঅ'টো লাইক, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্রাইব কৰক। আজি আমি বনাম কাচকলৰ চৰচৰি। নামটো শুনি আচৰিত হয়নে? ইয়াৰ নামটো যেনেকুৱা শুনিবলৈ, সোৱাদো অতিকৈ আচৰিত। আহকচোন আমি এই আচৰিত খোৱাটো কাচকলৰ চৰচৰি লওঁ। কাচকলৰ চৰচৰি বনাবলৈ হ'লে এনেধৰণৰ চাইজত মই কাচকল দুটা কাটি লৈছোঁ আৰু অলপ লৈছোঁ বগা সৰিয়হ এয়া, আৰু লৈছোঁ কেইটামান ধনিয়া পাত, আদা, নহৰু, এয়া নহৰু লৈছোঁ মই 4 ফুটা, আদা লৈছোঁ, পকা বিলাহী লৈছোঁ আৰু পিঁয়াজ, আৰু কেইটামান লৈছোঁ জলকীয়া। এইটো অপশ্যনেল, কোনোবাই জ্বলা খালে দিব পাৰে, দিলে নাখালে নিদিব পাৰে। এয়া এতিয়া আমি কৰি ল'ম প্ৰথমে এই কাচকল কেইটুকুৰা ফ্ৰাই, তাৰপাছত মিক্সি এই বিলাহী আৰু সৰিয়হ আদা নহৰু এয়া মিক্সিত মই দি লওঁ। এয়া মই কেৰাহীত তেল গৰম হ'ল, এই কাটি লোৱা কাচকল কেইডোখৰ মই প্ৰথমে ফ্ৰাই কৰি লওঁ। এয়া মই কাচকল কেইডোখৰ ধুনীয়াকৈ ফ্ৰাই কৰি লওঁ প্ৰথমে। এয়া ফ্ৰাই কৰি লোৱাৰ পাছত মই তেলৰ পৰা উঠাই লওঁ। এয়া মই কাচকল কেইডোখৰ এনেকৈ ফ্ৰাই কৰি ল'লোঁ, ৰঙচুৱা হোৱাকৈ মই ফ্ৰাই কৰি লৈছোঁ। আৰু এতিয়া তেলত কেইটামান পাঁচফোৰণ দি দিছোঁ আৰু পিঁয়াজ দি দিছোঁ। পিঁয়াজ ৰঙা হ'ল আৰু মই যিটো মিক্সিত হেৰি সৰিয়হ, পিঁয়াজ, আদা, নহৰু এইবিলাক দিছিলোঁ যে, এয়া মই এইটো অকণমান উতলিবলৈ দিওঁ। এয়া মই হালধি দিছোঁ আৰু সোৱাদ অনুসৰি আপোনালোকে নিমখ দিব। এই সৰিয়হৰ মিশ্ৰণটো উতলিবলৈ দিয়াৰ পাছত মই এয়া কাচকল ফ্ৰাই কৰি লোৱা কাচকলখিনি দি দিছোঁ। এতিয়া একেবাৰে কম জুইত মই এয়া অকণমান উতলিবলৈ দিওঁ। এয়া মই উতলিবলৈ দিওঁ অকণমান আৰু ইমান ধুনীয়া ৰং হৈছে আৰু সৰিয়হৰ চেণ্ট এটা নাকত লাগি গৈছে, সঁচাকৈ খাওঁ খাওঁ লাগে, বৰ ধুনীয়া হয়। কাচকল বহুতে ভাল পায় আৰু বহুতে বেয়া পায়, কিন্তু এই চৰচৰিটো এবাৰ খোৱাৰ পাছত কোনেও কাচকল বেয়া পাওঁ বুলি ক'ব নোৱাৰিব খাওঁ খাবলৈ। এয়া চাওক কেনেকৈ ধুনীয়া কালাৰ হৈ গৈছে, আৰু এই চৰচৰি এবাৰ খালে সঁচাকৈ মানে কাচকলৰ সোৱাদটো এনেধৰণে বনায়ে আপোনালোকক খাবলৈ মন যাব। আপোনালোকে কালাৰৰ কাৰণে ৰেড চিলিও দিব পাৰে বা নিদিলেও এনেই সুন্দৰ কালাৰ হৈছে। চাওক মই অকণমান এনেদৰে উতলিবলৈ দিম, মাজতে মই চাইছোঁ এবাৰ। এয়া দেখিছেনে, দেখাত একদম বাটাৰ পনীৰহে বনাইছোঁ এনেকুৱা লাগিছে। কালাৰ চাওক আৰু ইমান ধুনীয়া গোন্ধ, আপোনালোকে বনালে গম পাব। আপোনালোকে এনেদৰে বনাই চাওক। মোৰ ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে সকলোৰে ধন্যবাদ থাকিল।